নমস্কাৰ বন্ধু বান্ধৱী সকল, কি খবৰ আপোনালোকৰ? মোৰতো ভালেই, আশা কৰোঁ আপোনালোকৰো ভালেই চাগে। মই দীপজ্যোতি আৰু মোৰ চেনেলটোৰ নাম জুন এছামিছ ব্লগ। মোৰ এটা আশা আছিল ব্লগিং চেনেল খোলাৰ, বহুত দিন খুলিম বুলি ভাবি আছিলোঁ, কিন্তু খুলিব পৰা নাই। ফাইনালি আজি খুলিলোঁ, আজি মই বহুত হেপি অনুভৱ কৰিছোঁ। আৰু মই চেষ্টা কৰি যাম যাতে আহিবলগীয়া দিনবোৰত ৰেগুলাৰলি ভিডিঅ' আপোনালোকৰ মাজলৈ আগবঢ়াব পাৰোঁ। আৰু এইটো এটা কমপ্লিটলি ব্লগিং চেনেল হ'ব, য'ত মই মোৰ প্ৰতিটো মুহূৰ্ত আপোনালোকৰ মাজলৈ শ্বেয়াৰ কৰিব পাৰোঁ। ক'ৰবালৈ গ'লে কিবা নতুন শ্বেয়াৰ কৰিলে বা যি জানো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আশা ৰাখিলোঁ মোৰ আহিবলগীয়া ভিডিঅ'বোৰ চাই আপোনালোকে ভাল পাব, আৰু মোৰ যদি কিবা ভুল হয় কমেণ্টত জনাব, মই মোৰ ভুলখিনি শুধৰাব চেষ্টা কৰিম। মোৰ ভিডিঅ'বোৰ ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ ইমানেই, আৰু নেক্সট অন্য এটা ভিডিঅ'ত আপোনালোকক লগ পাই আছোঁ। ধন্যবাদ। सहनी हमें सजा है, हम हैं बाजारों के, सबकी नजर यहाँ है, हर चीज राज है। अब है जो है वो समा है, तुम रह सकी तो रबा है। अब है जो है वो समा है, तुम रह सके ऐसी जीत। अब चाहे जिंदगी ऐसी जीत, अब चाहे जिंदगी।